নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছো আমাৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজি মই আপোনালোকক মিছ'ৰ পৰা এটা প্ৰডাক্ট লৈছিলোঁ। চ' সেই প্ৰডাক্টটোৰ আজি আনবক্সিং ভিডিঅ' দেখাম আৰু মই অনলাইন পে'মেণ্ট কৰি লৈছিলোঁ, কেছ অন ডেলিভাৰী লোৱা নাছিলোঁ, মই অনলাইন পে'মেণ্ট কৰি লৈছিলোঁ, ফোনপে'ৰ পৰা পে'মেণ্ট কৰি লৈছিলোঁ। আৰু কেনেকুৱা আহিছে কি আহিছে মইতো সেইটো বিষয়ে মই আজি আপোনালোকক আজি ষ্টেপ বাই ষ্টেপ দেখাই যাম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাব, ঠিক আছে। আৰু ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰে, ঠিক আছে। আৰু প্ৰডাক্টটো কি হয় তো আপোনালোকক মই দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব ক'তো আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মানে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰিব, ঠিক আছে। তো যেতিয়াই মই এনেকুৱা ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব, ঠিক আছে। তেনে বন্ধুসকল আহকচোন আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। কি আছিলে মই আপোনালোকক দেখাই আছোঁ। মই মিছ'ত গৈছোঁ, মিছ'ত গৈ পিনে আপোনালোকক মই দেখাই আছোঁ কোনটো প্ৰডাক্ট হয় কি হয়, ঠিক আছে। তো এটা মই ৱাটছ এণ্ড ব্ৰেচলেট আছিলে, এইটো চাওক ৱাটছ মানে ঘড়ী ব্ৰেচলেট দুইটাই কাম কৰিব, বহুত ধুনীয়া হয় এইটো আছিলে। তো মই যেতিয়া অৰ্ডাৰ কৰিছিলোঁ ইয়াৰ প্ৰাইচটো আছিলে 211 ৰুপিজ, 211 টকা, আৰু এতিয়া হ'লগৈ এইটো 259। তো এতিয়া যিহেতু দাম বাঢ়িলে মই যেতিয়া অফাৰ আছিলে অফাৰত লৈছিলোঁ আৰু এইটো মই অনলাইন পে'মেণ্ট কৰি পিনে লৈছোঁ, ঠিক আছে। তো এইটো মই আজি আনবক্সিং ভিডিঅ' আপোনালোকক এইটো যে দেখাম কেনেকুৱা আহিছে কি নাই। বহুত ধুনীয়া আহিছে, কোনো ইয়াৰ ৰিজেকশ্যন নাই, কোনো ডিফাৰেণ্ট নাই, মই যেনেকুৱা অৰ্ডাৰ দিছিলোঁ তেনেকুৱাই পাইছে, ঠিক আছে। তো সেইটো বিষয়ে মই আপোনালোকক আজি দেখাই যাম। চ' একদম আনবক্সিং ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাওক কেনেকুৱা আহিছে কি আহিছে আপোনালোকে নিজে দেখি পাব, ঠিক আছে। তো বন্ধুসকল তো মই আপোনালোকক আনবক্সিং ভিডিঅ'টো দেখাই গৈছোঁ, ঠিক আছে। বন্ধুটো ভিডিঅ'টো ক'তো স্কিপ নকৰে প্লিজ। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি মানে কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰি দিব। তেন্তে বন্ধুসকল আহকচোন আমি আনবক্সিং ভিডিঅ'টো চাওঁ। I've been dreaming on in my head like I've seen it. A life worth living is a life with meaning. I'll do what I love till my heart stops beating. I'm feeding this demon. Got a taste, can't erase bitterness in my face. Work a job every day till your dreams fade away. Like a card, never change, play the game that we say. I need a break. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. Face on when I chase like that. Yeah, I play so strong with a knife in the back. I'ma swing home run like a baseball bat. Gonna see me rise, you can hate on that. I don't play both sides, doing me no cap. I'ma ride or die for my dreams on tap. I'ma fly real high, you ain't see me slack. No, it's not how you fall, it's how you get right back up.